Namaskar. Eya Mahapuruf Srimanta Shankardev Gurujanar Srishti Apurva Kala Mukha Shilpa Majuli Sri Sri Samaguri Satrat Ei Parampara Bishebhabe Dhori Rakha Hoise Aru Tarei Nidarshan আপোনালোকৰ মাজলৈ আগবঢ়াইছো বৰমুখাৰেতি পৰম্পৰা নৰসিংহ নৰসিংহ অৱতাৰৰ এটি চৰিত্ৰ আমাৰ গুৰু অতিকে শ্ৰদ্ধাৰ যিজনে এই কলাৰ যোগেদি ডক্টৰেট সন্মান পাইছে সেইজনেই হ'ল আমাৰ গুৰু অতিকে শ্ৰদ্ধাৰ হেমচন্দ্ৰ গোস্বামীদেৱ তেখেতৰ হাতৰে নিৰ্মাণ কৰা এই নৰসিংহৰ চৰিত্ৰ তেখেতে নিৰ্মাণ কৰিছে সুদূৰ লণ্ডনলৈকে তেখেতৰ হাতৰ মুখা গৈছে তাত সংৰক্ষণ কৰিছে ব্ৰিটিছ মিউজিয়ামত আৰু এইধৰণে অসমৰ বিভিন্ন ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত তেখেতৰ হাতৰ পৰহ আমি দেখিবলৈ পাইছোঁ আৰু এয়া বৰমুখাই এনেধৰণে আৰু চাৰিটি চৰিত্ৰ বৰমুখাৰ চৰিত্ৰ তেখেতে নিৰ্মাণ কৰি আছে আমাৰ গুৱাহাটীস্থ এয়াৰপৰ্ট বিমানবন্দৰলৈ আৰু এই ভাগ মুখা যাব ডিব্ৰুগড় বিশ্ববিদ্যালয়লৈ এয়া বৰমুখা সুন্দৰভাৱে অভিনয় কৰিব পাৰিব এটা বিশেষ পৰম্পৰা আছিল আৰু আমি আপোনালোকৰ মাজলৈ এই বৰমুখাৰ পৰম্পৰাটি হেৰাই যাব খোজা পৰম্পৰাটিক কেনেধৰণে তেখেতে অতি কষ্ট কৰি ধৰি ৰাখিবলৈ সক্ষম হৈছে এটা নিদৰ্শন আগবঢ়ালোঁ সকলো ৰাইজে আমাক লগতে গুৰুজনাক অপূৰ্ব সংস্কৃতিক আগুৱাই নিয়াৰ ক্ষেত্ৰত আশীৰ্বাদ প্ৰদান কৰিব বুলি আমি আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ ধন্যবাদ